নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি 30 জুন বৃহস্পতিবাৰ। মই ৰজে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ গাঁৱলীয়া ছোৱালীৰ অন্য এটি ভিডিঅ'লৈ। আজি হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জীয়ৰী আৰ্হিৰ শুভ জন্মদিন। প্ৰথমে আৰ্হিলৈ জন্মদিনৰ বহুত বহুত শুভকামনা থাকিল। আৰ্হিৰ এই বিশেষ দিনটোত অভিনেত্ৰী আইমী বৰুৱাই জনালে শুভকামনা। আইমী বৰুৱাই ফেচবুক পষ্টৰ জৰিয়তে এনেদৰে লিখিলে, শুভ জন্মদিন আৰ্হি। মোৰ বাবে সদায় বীৰ আৰু জিগুৰ দৰে ঠাই লৈ থকা আৰ্হি। মই এতিয়ালৈ লগ পোৱা আটাইতকৈ পবিত্ৰ মন আত্মাৰে সমৃদ্ধ হৈ থকা ব্যক্তিত্ব এটি। ভাষাৰে প্ৰকাশ কৰিব নোৱাৰা সৰলতাৰে ভৰা তুমি, সদায় তুমি হৈয়ে থাকা। তোমাৰ প্ৰতি সময়তে ভগৱানে সং দিয়ক, মনৰ জোখাৰে সুখী হোৱা। আৰু এনেদৰে অভিনেত্ৰীগৰাকীয়ে নিজৰ মনোভাৱ ব্যক্ত কৰিলে। ভিডিওটো চাই যদি ভাল পালে তেতিয়াহ'লে খুব বেছি শ্বেয়াৰ কৰি দিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, কাষতে থকা বেলেগটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সোনকালে পায়।